নমস্কাৰ, মই ত্ৰৈলোক্য। মই আজি মেথছৰ যুগ্ম সংখ্যাৰ শ্বৰ্ট ট্ৰিক্স দিবলৈ গৈ আছো। মোৰ এই ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাওক। প্ৰথমে লৈছো যুগ্ম সংখ্যাবিলাক, 2 প্লাছ 4 প্লাছ 6 প্লাছ 8 প্লাছ 10 10 10 প্লাছ 12। এইকেইটা যুগ্ম সংখ্যা। আমি 2ৰ পৰা 12লৈকে কিমানটা সংখ্যা আছে সেইটো আমি শ্বৰ্ট ট্ৰিক্সত কৰিব পাৰিম। লাষ্টত আছে ধৰি লওক 12। আমি 12টো ললো, 12ক আধা কৰিলোঁ, 2ৰে হৰণ কৰিলোঁ কিমান পালো, 6 পালো। 12ৰ আধা 6, গতিকে 6ৰ পিছৰ সংখ্যাটো কিমান হ'ব? 6ৰ পিছৰ সংখ্যাটো 7। এতেকে 6 × 7 = 42 ইয়াৰ এনচাৰ, মানে 2ৰ পৰা 12লৈ যুগ্ম সংখ্যাবিলাকৰ যোগফল কিমান? 42। আন এটা উদাহৰণ লৈছো, 2 প্লাছ 4 প্লাছ 6 প্লাছ 8 প্লাছ 10 10 10 প্লাছ 20। 2ৰ পৰা 20লৈকে কিমানটা সংখ্যা আছে আমি শ্বৰ্ট ট্ৰিক্সত কৰিব পাৰিম? লাষ্টৰ সংখ্যাটো কিমান? 20। 20ক 2ৰে হৰণ কৰিলোঁ, ইয়াৰ আধা হ'ল 10। এতেকে 10ৰ পিছৰ সংখ্যাটো কিমান হ'ব? 10ৰ পিছৰ সংখ্যাটো 11। এতেকে 10 × 11 = 110। আজিলৈ আহোঁ। গতিকে মোৰ যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু শেষত ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।